অসম চৰকাৰে অসমৰ সংখ্যালঘুসকলৰ এক পৃথক আই ডি কাৰ্ড দিব বুলি কৈছে। এই আই ডি কাৰ্ডখন 6টা যি সংবিধানৰ স্বীকৃতি দিয়া সংখ্যালঘু তেখেতসকলৰ বাবে বুলি কৈছে। এই কাৰ্ডখন প্ৰকৃততে কিমান প্ৰয়োজনীয় এই কথাটো চিন্তা কৰিবলগীয়া। ইয়াৰ যোগেদি সমাজৰ সংখ্যালঘু সংখ্যাগুৰু এইবিলাকৰ পুনৰ অসমত আৰু বিভাজিত কৰাৰ প্ৰচেষ্টা নেকি, এই কথাটো ভালদৰে লক্ষ্য কৰা উচিত। কাৰণ এনেধৰণৰ সংখ্যালঘু কাৰ্ডৰ বৰ্তমানে কোনো প্ৰয়োজন অসমত আমি দেখা নাই। ইয়াৰ কাৰণটো এইটোৱেই যে যিসকল সাংবিধানিকভাৱে স্বীকৃত 6 ধাৰ্মিক সংখ্যালঘু, তেখেতসকলৰ উপাধি আৰু তেখেতসকলৰ বাবে যিখিনি সাংবিধানিক সা সুবিধা প্ৰয়োজন সেইখিনি ইতিমধ্যে সংবিধানে দিছে। আৰু তাৰ যদি কোনোবাই ভুল পন্থা অৱলম্বন কৰি সুবিধা আদায় কৰে তাৰ ওপৰত শাস্তি দিয়াৰ ব্যৱস্থা আছে। এতিয়া কিছুমান সংগঠনে কৈ থকাৰ পিছত এনেধৰণে চৰকাৰে যদি এনেকৈ সংখ্যালঘুসকলক পৃথক আই ডি কাৰ্ড দিয়ে, ৰাজনৈতিকভাৱেহে ইয়াক যেন এটা ব্যৱহাৰ কৰিব লোৱা হৈছে এনে ধাৰণা হয়।